ওয়েলকাম মাই ইউটিউব চেনেল অলকাং কিচেন। মই আজি পালক পনীৰ বনালোঁ। সৰু বাচ্চাবিলাকে এনেও পালক পনীৰ খাব মন নাযায়। সৰু ল'ৰা ছোৱালী কেনেকৈ বনাই দিলে একদম হেপি হৈ খাব, এনেকৈ অকণমান শ্বেয়াৰ কৰিছোঁ আপোনালোকক। এয়া পালকখিনি অকণমান গৰম পানীত বইল কৰি লৈছোঁ। বেছি বইল কৰিব নালাগে, ভিটামিনটো গুচি যায়। অলপ বইল কৰি ল'লে হ'ব। এতিয়া বিলাহী দুটা কাটি লৈছোঁ ভালদৰে চাফা কৰি। আপোনালোকৰ যদি মোৰ ৰেচিপিবিলাক চাই ভাল লাগে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। এতিয়া কেৰাহীত তেল দিছোঁ আৰু কেইফুটামান নহৰু আৰু আদা অলপ থেতেলাই লৈছোঁ। এয়া কেৰাহীত দুটা লং, দুটা ইলাচি দিছোঁ, বেছি দিয়া নাই। পিঁয়াজ এটা দিছোঁ। এতিয়া কাজু কেইটামান দিছোঁ। বিলাহী দুটা দিলোঁ, কাটি লোৱা বিলাহী দুটা, আৰু কেইপিচমান পনীৰ দি দিছোঁ। নিমখ দিছোঁ, হালধি দিছোঁ। মই ইয়াতে ক্ৰীম ব্যৱহাৰ নকৰোঁ, ক্ৰীম ব্যৱহাৰ নকৰা কৰিয়ে ভাল লাগিব খাই। এয়া জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, গৰম মছলা পাউডাৰ দিছোঁ অলপ অলপ, 1/2 টিস্পুন কৰি দিছোঁ। এতিয়া ভালদৰে বিলাহীখিনি দি যাবলৈ দিছোঁ। এয়া চব্জিটো ৰেডি হৈ গ'ল। এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া বইল কৰি লোৱা পালকখিনি এতিয়া মিক্সিত একেলগে চব্জিৰ লগত গ্ৰাইণ্ড কৰি ল'ম। একদম ফাইন পেষ্ট কৰি লৈছোঁ। এতিয়া কেৰাহীত দি দিছোঁ। অলপমান পানী দি দিছোঁ। লগতে কেইপিচমান পনীৰ দি দিছোঁ। এতিয়া মই অলপ বাটাৰ দিছোঁ। বাটাৰ দিলে অলপ সোৱাদটো বাঢ়ে। 1/2 টিস্পুন দিছোঁ, বেছি দিয়া নাই। ৰেডি হৈ গ'ল পালক পনীৰ। আপোনালোকে সৰু ল'ৰা ছোৱালীক বনাই খুৱাব, বহুত ভাল পাব। আজিলৈ আহিছোঁ, নমস্কাৰ।